মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰিছো সকলোৰে ভাল আজি আমি আলোচনা কৰিবলগীয়া বিষয়বস্তুটো হৈছে হৰণ পাঠ নম্বৰ 6 এতিয়া এই হৰণ যাক ইংৰাজীত কোৱা হয় ডিভিজন এই হৰণ প্ৰক্ৰিয়াটো কিন্তু আমি বিভিন্ন নিয়মেৰে কৰিব পাৰো দে প্ৰথমতে আমি আছে বিয়োগৰ সহায়ত হৰণ পূৰণৰ নেয়তাৰ সহায়ত হৰণ ডাঙৰ সংখ্যাৰ হৰণ মানে ডাঙৰ সংখ্যা এটাক দেখিলে আমাৰ ভয় লাগে নহয়নে কিন্তু আমাৰ এনেকুৱা কিছুমান নিয়ম আছে যাক আমি খুব উজুভাৱে কৰিব পাৰোঁ খুব সহজভাৱে কৰিব পাৰোঁ স্থানীয় মান অনুসৰি হৰণ স্থানীয় মান তোমালোকে জানা একক ধক শতক তেনেকুৱা পদ্ধতিৰেও হৰণ কৰিব পাৰি দহ এশ এক হাজাৰেৰে হৰণ দহ এশ এক হাজাৰেৰে কেনেকৈ হৰণ কৰে তাৰো ধুনীয়া নিয়ম আছে আকৌ আছে ছুটি নিয়মেৰে হৰণ গতিকে আমাৰ হৰণৰ বহুতো নিয়ম আছে নহয়নে তেনেহ'লে প্ৰথমতে আমি কিন্তু বিয়োগৰ সহায়ত হৰণহে শিকিম আৰু একেদিনাই আমি গোটেইবোৰ হৰণ শিকিব নোৱাৰোঁ কাৰণ আমাৰ বহুত সময় লাগিব নহয়নে আমি আজি বিয়োগৰ সহায়ত হৰণ শিকিম আহচোন কেনেকৈনো বিয়োগৰ সহায়ত হৰণ কৰে এই চিনডাল সকলোৱে দেখিছা ন এই চিনডাল চিনিও পোৱা এই চিনডাল কি চিন বিয়োগ চিন ইয়াতে যদি আমি দুটা দুপিনে দুটা ফুট দি দিওঁ কি হ'ব ই হৰণ হৈ যাব ন অলপমান সাদৃশ্য আছে নহয়নে হৰণৰ আৰু বিয়োগৰ মাজত এতিয়া কেনেকুৱা সাদৃশ্য তোমালোকক মই দেখুৱাওঁ ইয়াতে ধুনীয়া এটা উদাহৰণ দিছে তোমালোকৰ পাঠত আঠটা কলম লৈছে দুটা দুটা দুটাকৈ বিয়োগ কৰিছে মানে বাদ দিছে বা বিয়োগ কৰিছে অৱশেষত কি হ'ল দুটা দুটাকৈ এনেকৈ বাদ দিওঁতে অৱশেষত শূন্য হ'ল চাৰিবাৰ বাদ দিলে এইটো এটা হৰণৰ প্ৰক্ৰিয়া ঠিক এনেকুৱা এটা প্ৰক্ৰিয়াৰে মই তোমালোকক এটা অংক দেখুৱাম যিটো তোমালোকৰ পাঠতেই দিয়া আছে অংকটো এইটো বীজ হৰণ তিনি এইটোক আমি এই বীজক আমি কি লৈছোঁ মাৰ্বল হিচাপে ধৰি লৈছোঁ আৰু আমি তিনি বুলি যে দিছে আমি তাৰমানে তিনিটাকৈ সজাম আমি বীজক আমি ধুনীয়াকৈ সজাই লৈছোঁ আমাৰ এনেকৈ তিনিটা তিনিটা তিনিটাকৈ সজাওঁতে আমাৰ অৱশেষত আমাৰ দুটা ৰখি গৈছে এই যে তিনিটা তিনি তেতিয়া আমাৰ বিশটা সম্পূৰ্ণ হৈছে এতিয়া আমি কেইটা গোটত সজালোঁ ছটা গোটত সজাইছোঁ এক দুই তিনি চাৰি পাঁচ ছয় আৰু অৱশেষত আমাৰ দুই ৰখি গ'ল আৰু আমাৰ গোট হ'বৰ কাৰণে আমাৰ মাৰ্বল নাই তাৰমানে আমি বিছৰ পৰা তিনি ছয়বাৰ বাদ দিলোঁ আৰু দুই ৰৈ গ'ল এতিয়া এই বহুত সহজ নহয়নে কিন্তু অকণমান দীঘলীয়া নিয়মটো তেনেকুৱা লগা নাইনে বাৰু তোমালোকৰ এতিয়া এইটো অকণমান আমি ছুটি নিয়মেৰে কৰিব পাৰোঁ অকণমান এইটো এনেকৈ আমি যদি এনেকৈ পাতি লওঁ আমি কৰিব পাৰোঁ আমি প্ৰথমতে তিনিৰ ভাগ তিনিৰে যিহেতু কৰিব দিছে আমি তিনিৰ ভাগটো মাতিম তিনি এগুণ তিনি তিনি দুগুণ ছয় তিনি তিনি গুণ ন তিনি চাৰিগুণ বাৰ তিনি পাঁচগুণ পোন্ধৰ তিনি ছয়গুণ ওঠৰ তিনি সাতগুণ একৈছ আমি ৰখি যাব লাগিব কাৰণ আমাৰ আছে বিছ আমি একৈছলৈ যাবই নোৱাৰোঁ তেনেহ'লে তাৰ তলৰটো আমি কোনটো পালোঁ ওঠৰটো পালোঁ তিনি ছয়গুণ ওঠৰ এতিয়া আমি কি কৰিব লাগিব ওপৰত শূন্য আছে তলত আঠ আছে গতিকে আমি ইয়াৰ পৰা এটা এক ধাৰাই ধৰাই ধাৰাই লৈ যাব লাগিব আৰু দহ হ'ব দহৰ পৰা আঠ গ'ল আমাৰ দুই ৰখিব এতিয়া আমি একেই পালোঁ নহয়নে আমি উত্তৰ আমি ছয়টা যে গোট পাইছিলোঁ ছয় আমাৰ বাকী কিমান ৰৈ গৈছিল দুই এতিয়া এই বস্তুখিনিক আমি ধুনীয়াকৈ সজাই লিখিম আমাৰ যে মুঠ চক্ৰত যে আছিল বিছ মানে যাক আমি হৰণ কৰিছোঁ তাৰ নাম ভাজ্য যিহেৰে আমি হৰণ কৰিছোঁ সেইটো হৈছে ভাজক তিনিটো আমি যিটো উত্তৰ পালোঁ মানে ফল পালোঁ সেইটো হৈছে ভাগফল আৰু যি আমাৰ বাকী ৰৈ গ'ল বাকী দুটা অংশখিনি তাৰ নাম হৈছে ভাগ্যশেষ এইবোৰ ধুনীয়াকৈ নাম দিয়া হৈছে এইবোৰ আমি ভালদৰে চাই যাব লাগিব আৰু মনত ৰাখিব লাগিব বিয়োগৰ আন এটা পদ্ধতি আছে যদি আমি আঁকিব নিবিচাৰোঁ তেনেহ'লে আমি এনেকৈ লিখিব পাৰোঁ এইটো তোমালোকৰ পাঠতে দিয়া আছে পঁয়সত্তৰ হৰণ দহ আমি যদি দহ দহকৈ বিয়োগ কৰি যাওঁ আমি ধৰা এবাৰ বিয়োগ কৰিলোঁ পঁয়ষষ্ঠি পালোঁ দুবাৰ বিয়োগ কৰিলোঁ পঁচপন্ন পালোঁ তিনিবাৰ বিয়োগ কৰিলোঁ পঞ্চল্লিছ পালোঁ চাৰিবাৰ কৰিলোঁ পঁয়ত্ৰিছ পালোঁ পাঁচবাৰ কৰিলোঁ পঁচিছ পালোঁ ছবাৰ কৰিলোঁ পোন্ধৰ পালোঁ সাতবাৰ বিয়োগ কৰিলোঁ পাঁচবাৰ এতিয়া আমি ৰখি যাব লাগিব কাৰণ পাঁচটো সৰু দহটো ডাঙৰ গতিকে আমি কি পালোঁ আমি সাতটা ভাগ পালোঁ মানে সাতবাৰ আমি বাদ দিলোঁ আমি সাতবাৰ পঁয়সত্তৰৰ পৰা বাদ দিলোঁ দিওঁতে আমি আমাৰ পাঁচ ৰৈ গ'ল সাতটা গোট হ'ব আৰু পাঁচ আমাৰ ৰখি যাব এইটোকো আমি ঠিক এনেকৈ ছুটি নিয়মেৰে কৰিব পাৰোঁ দহ সাত গ'ল সত্তৰ পাঁচৰ শূন্য গ'ল পাঁচ আৰু মই যে ইতিমধ্যে তোমালোকৰ নামবোৰ কৈয়ে দিছোঁ ভাজ্য পঁয়সত্তৰ ভাজক দহ ভাগফল সাত ভাগকে পাঁচ তোমালোকে নিশ্চয় বুজি পাইছা ভালদৰে তোমালোকে চাই যাবা ইয়াৰ পিছত আমি পূৰণৰ সহায়ত কেনেকৈ হৰণ কৰে আমি আলোচনা কৰিম ঠিক আছে ধন্যবাদ